এই গোটেই মানে যিসকলে দুই পালি ভেকচিন লোৱা নাই তেওঁলোকক আমি আজি 15 তাৰিখৰ পিছৰ পৰা আমি কোনো ৰাজহুৱা কোনো স্থানত প্ৰৱেশ আমি মানে নিষিদ্ধ কৰিছোঁ। কেৱল হস্পিটাললৈহে যাব পাৰিব, হস্পিটালৰ বাহিৰে সকলো চৰকাৰী অনুষ্ঠান, বেচৰকাৰী অনুষ্ঠান, ৰাজহুৱা অনুষ্ঠান সকলোৰ পৰা তেখেতসকল বিৰত থাকিব লাগিব। উপায়ুক্তসকলক দায়িত্ব দিয়া হৈছে, উপায়ুক্তসকলে এই গোটেইখিনি এনফোর্স কৰিব বা কাৰ্যকৰী কৰিব। এইখিনি কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত আজি যদি কোনোবা ৰেষ্টুৰেণ্টত বা হোটেলত দুপালি ভেকচিন নোহোৱা মানুহে খাই থকা অৱস্থাত আমাৰ DC অফিচ বা পুলিচে চেক কৰি পায় তেতিয়াহ'লে তাৰ মালিকজনৰ তেওঁলোকৰ 25,000 টকা জৰিমনা হ'ব। হোটেলৰ মালিকৰ, আমি যোনে খাই থাকে তেওঁক কোনো একো নকৰোঁ, মানে হোটেলৰ মালিক। আৰু কাৰ্যালয়লৈ আজিৰ পৰা মানে আজি নহয় যিটো পৰৱৰ্তী দিনত কাৰ্যালয় খুলিব সেইদিনাৰ পৰা দুপালি ভেকচিন নোলোৱা মানুহ কাৰ্যালয়লৈ আহিব নোৱাৰিব। আৰু তেওঁলোকৰ এইখিনি সেই দিনখিনি দুপালি ভেকচিন নোলোৱালৈকে যিকেইদিন কাৰ্যালয়ত অনুপস্থিত থাকিব তেওঁলোকৰ দৰমহা কৰ্তন হ'ব। আৰু দুপালি ভেকচিন লোৱাৰ পিছত কাৰ্যালয়ত প্ৰৱেশ কৰিব পাৰিব। কাৰণ আজি দিনটোত ক'ভিডৰ সংক্ৰমণ খুব বৃদ্ধি পাইছে। আমাৰ কাৰো অধিকাৰ নাই নিজৰ জীৱনটো ধ্বংস কৰিবলৈ বা আনৰ জীৱনৰ প্ৰতি ভাবুকি আনিবলৈ। গতিকে মই ভেকচিন নোলোৱা এজন ব্যক্তি মোৰ গাত যদি সংক্ৰমণ হয় তেতিয়াহ'লে নিশ্চয় সেই সংক্ৰমণটো বৃদ্ধি পাব আৰু মই নিজৰো অনিষ্ট হ'ব আৰু মই আনকো অনিষ্ট কৰিম। এই অধিকাৰ কাকো দিয়া হোৱা নাই, গতিকে আমি এইখিনি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আজিৰ দিনটোত আপোনালোকে দেখিছে যে এইকেইদিন অলপ টেষ্টিংটো কম হৈছে বিহুৰ বন্ধ বা অন্যান্য কাৰণে, তথাপিও সংক্ৰমণৰ তালিকাখন দীঘলীয়াই। আমি এইবাৰ যথেষ্ট গুৰুত্ব দিছোঁ এটা কথাত, সেইটো হৈছে সকলোকে আমি হোম আইচলেশ্যনলৈ নিছোঁ যদি তেওঁ বিশেষ চিমটম নাথাকে বা তেওঁ কোমৰবিডিটি বা অন্যান্য ৰোগৰে আক্ৰান্ত নহয়। যদি অন্যান্য ৰোগৰে আক্ৰান্ত হয় তেওঁ বয়সস্থ ব্যক্তি, তেওঁক আমি হস্পিটেললৈ আনিছোঁ। বাকীসকলে ঘৰতে থাকি আমি ঔষধৰ টোপোলা দিম, অন্যান্য খবৰ ৰাখিম। টেলিমেডিচিনৰ ব্যৱস্থা আছে, 104 তেওঁলোকলৈ যোগাযোগ কৰিব। ঠিক সকলো তত্ত্বাৱধানৰ মাজত ঘৰতে মানে চিকিৎসা পাব। গতিকে এইখিনি ব্যৱস্থা এতিয়া লোৱা হৈছে, হস্পিটেল ৰেডি আছে, ICU ৰেডি আছে, সকলোখিনি প্ৰস্তুতি সম্পূৰ্ণ। সংক্ৰমণ চাওক, সংক্ৰমণটো আজি বেলেগ বেলেগ ৰাষ্ট্ৰতো বহুত বহুত হৈছে, প্ৰতিদিনে লাখ লাখ হৈছে, তেওঁলোকে নিয়ন্ত্ৰণ কৰিছে, আমি দেখিছোঁ। গতিকে আমি নিয়ন্ত্ৰণ কৰিব পৰা নিয়ন্ত্ৰণ ক'ত হ'ব, যে আমি বিশেষকৈ চিকিৎসাৰ ক্ষেত্ৰত আজিৰ দিনটোত আমি 25,000 লোকক হস্পিটেলত ৰাখিব পৰাকৈ আমি ব্যৱস্থা ৰাখিছোঁ। গতিকে তাৰ বাদেও যিবিলাক ক'ভিড কেয়াৰ চেণ্টাৰ এইবিলাকতো থাকিব পাৰিব। গতিকে এনেধৰণৰ যিখিনি ব্যৱস্থা ল'ব লাগে আমি সকলো লৈ আছোঁ। গাড়ীত ছিটিং কেপাচিটিত যিমান ফুল কেপাচিটিত মানুহ যাব পাৰিব, থিয় হৈ যাব নোৱাৰিব। আৰু তেওঁলোকৰ আমাৰ ক'ৰবাত গাড়ী ৰেণ্ডম চেক হ'ব, আৰু চেক কৰোঁতে যদি দুপালি ভেকচিন নোলোৱা মানুহ তেখেতসকলে লৈ আহিছে তেতিয়াহ'লে গাড়ীৰ মালিকক 25,000 টকা ফাইন হ'ব।